মই মানুহৰ নাম একো নলওঁ, কিন্তু আপোনালোকে যিজন মানুহৰ নাম লৈছে সেই মানুহজনক আপোনালোকে আগৰ পুৰণি ভিডিঅ' চাই ল'ব। মই তেওঁক কৈ থৈছোঁ, তেওঁক মই অসমৰ বিশিষ্ট মধ্যভোগী বুলি ভাবোঁ। মধ্যভোগী মানে কি জানে নহয়, দালাল, দালাল বুলি ভাবোঁ। তাতকৈ আৰু বেলেগ কিবা ক'ব লাগিব? মই মুঠতে এটাই কথা কওঁ, মুখ্যমন্ত্ৰীয়ে যাৰ পৰা ভোট নেলাগে বুলি কৈছে সেই বাক্যটো শুনিলে সব প্ৰশ্নৰ উত্তৰ ওলাই যাব। বেলেগ একো শুনিব নালাগে, আপোনালোকে বেলেগ একো নালাগে। মুখ্যমন্ত্ৰীৰ এটা বাক্য সদায় এটা বাক্য কৈ আছে যে কাৰোবাৰ পৰা ভোট নালাগে, তাৰমানে সেইটোৱে সেইটোৱে বুজি লওক, বেলেগ একো ক'ব নালাগে। মই এটাই কথা ক'লো, মুখ্যমন্ত্ৰীয়ে যাৰ পৰা ভোট নালাগে বুলি কৈছে সেইটোৱে কাহিনী।